আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। আৰু আজি হৈছে গণেশ পূজা আৰু গণেশ পূজা বুলি সোনকালে উঠিলোঁ। ৰাতি পিছে টোপনি খতি হ'লেও মানে কিবা এটা ফেষ্টিভ হ'লে ভাল লাগে ন, সোনকালে উঠি মেলি সকলো কাম বন কৰি আজৰি হৈ মানে কিবা এটা এনাৰ্জি এটা আহে ভিতৰৰ পৰা মানে। আৰু সেয়ে সকলোবিলাক কাম হৈ গ'ল মোৰ ৰাতিপুৱাতে। বেৰি শুয়ে আছে, পাপাও শুয়ে আছে আৰু মই এতিয়া ব্ৰেকফাষ্ট ৰেডি কৰোঁ, তাৰ পাছত কি কি কৰোঁ আপোনালোকক দেখুৱাম বাৰু। আৰু আপোনালোকে আজি গণেশ পূজা উপলক্ষে কি কি কৰিলে জনাব। মই বিশেষ একো নকৰোঁ, পায়স অকণমান বনাম বুলি ভাবিছোঁ, ব্ৰেকফাষ্ট বনোৱাৰ পাছতহে বনাম। তাৰপাছত আপোনালোকে দেখুৱাই যাম বাৰু কি কি কৰোঁ, আপোনালোকে চাই থাকিব। আৰু এটা কথা, মই আজি বেক কেমেৰাত ভিডিঅ' শ্বুট কৰিছোঁ, আপোনালোকে জনাব বেক কেমেৰাত ভিডিঅ' কোৱালিটিটো কেনেকুৱা পাইছে। মই কাৰণ আজিলৈকে এনেকৈ কৰা নাই আৰু বিশেষকৈ মই নিজক দেখাই নাই এতিয়ালৈকে কেনেকুৱা হৈছে কি হৈছে, সেইটো কাৰণে আপোনালোকে মোক জনালে মই সুখী হ'ম। আৰু আপোনালোকে এতিয়া ভিডিঅ'টো চাই থাকক, মই কি কি কৰোঁ আপোনালোকক দেখুৱাই দেখুৱাই কৈ থাকিম। আজি ব্ৰেকফাষ্টত বনাইছোঁ পানী পিঠা। এই পিঠাটো আপোনালোকে বনাবলৈ জানেনে জনাবচোন, খুবেই সহজ বনাবলৈ। যদি নাজানে মই আপোনালোকক দেখুৱাই দিম বাৰু। পানী পিঠাৰ লগত খাবলৈ মই মটৰ ঘুগুনি বনালোঁ। পানী পিঠা চচ বা আচাৰৰ লগতো খাব পাৰিব। টেন, আমাৰ আজিৰ ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল। একেবাৰে ইজি আৰু হেল্ডি ৰেচিপি হয়। আপোনালোকেও কেতিয়াবা যদি খুব বেছি লৰালৰি হয় এনেকৈ বনাই দিব পাৰে নিজৰ সন্তানক আৰু নিজৰ পৰিয়ালক, খায়ো ভাল পাব সকলোৱে। আৰু আমি সকলোৱে ব্ৰেকফাষ্ট কৰিলোঁ আৰু মই আহিলোঁ এতিয়া পাকঘৰলৈ পায়সকণ বনাই লওঁ বুলি। আপোনালোক সকলোৱে পায়স বনাবলৈ জানেই চাগে, সেইটো কাৰণে মই ৰেচিপি শ্বেয়াৰ কৰা নাই। আৰু আমাৰ বেৰিও উঠিলে এইফালে, আমাৰ বেৰি কোনো পধ্যে ককাকৰ লগত নাথাকে, মই অলপ দেৰি ককাকৰ লগত থৈ আহিছিলোঁ পায়সখিনি বনাওঁ বুলি। এইফালে পায়স বনাইছে, এইফালে তাই মোক মাতি আছে, মানে তাই আমনি কৰি আছে ককাকক, সেইটো কাৰণে তাইকো লৈ আহিবলগীয়া হ'ল। আৰু এনেইতো আমনি নকৰে, কেতিয়াবা কেতিয়াবা আমনি কৰে আৰু দেখিছে কেতিয়াবা ইমান প্ৰব্লেমছ হয়, মানে কাম কৰি থাকিলে আকৌ বেৰি আমনি কৰি দিয়া ন, দেহা কেলৈ আমনি কৰি চালো, সেই আপোনালোকক অকণমান দেখুৱালোঁ মানে কেতিয়াবা কেতিয়াবা কিমান সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। আপোনালোকে আৰু চাগে এনেকুৱা হৈছে, সৰু ল'ৰা ছোৱালী থকাৰ ঘৰত এনেকুৱা হৈ গ'ল, একো ডাঙৰ কথা নহয় ন বেৰি, একো ডাঙৰ কথা নহয়, তুমিতো এতিয়া সৰু হৈ আছা। আৰু আজি বেৰিক কোলাত লৈ লৈ মই পায়স বনাই ল'লোঁ। আৰু পায়সখিনি বনাই থাকোঁতে পিছে ভয়ো লাগি আছিল, মানে পটককৈ যদি গৰম লাগে বা কিবা হয় সেইটো কাৰণে। আৰু উপায়ো নাই, পায়স এনেকুৱা বস্তু হয় মানে অলপ দেৰি এৰি দিলেও তলফালে জ্বলি যাব, সেইটো কাৰণে তাইক লৈ লৈ বনাই দিলোঁ। আৰু এয়া মোৰ প্ৰায়ে পায়স হৈয়ে গৈছে, এতিয়া একেবাৰে চিমৰত থৈ দিছোঁ। আৰু পায়সখিনি দেখিবলৈ কেনেকুৱা হৈছে জনাব দেই। মই ভগৱানক প্ৰাৰ্থনা কৰিছোঁ যাতে আপোনালোক সকলোৰে মনোবাঞ্ছা পূৰণ হওক, আপোনালোকে যি বিচাৰিছে সেই সকলোবোৰ যাতে পায় আৰু আপোনালোক যাতে সুখী হৈ থাকে। মই কেৱল মোৰ ছোৱালীজনীকে বিচাৰিছিলোঁ ভগৱানক, আৰু এতিয়া মোৰ ছোৱালীজনী মোৰ ওচৰতে আছে। আপোনালোকক মই বহুত দেৰি পাছত লগ পাইছোঁ, একেবাৰে কাপোৰ চাপোৰ চেঞ্জ দেখিছে ন, আচলতে অথনিতে হলোৱা, এতিয়া নহয়, পূজা কৰাৰ আগতেই মই সলাইছিলোঁ কাপোৰযোৰ আৰু তেনেকেই পিন্ধি থাকিলোঁ। আৰু পিন্ধিলে আৰু খুলিবলৈ মন নাযায় তেনেকুৱা মানে। আৰু মোৰ ভিডিঅ'জবিলাকত আপোনালোকে মোক সদায় চাগে একদম যেনেকৈ মই ঘৰত থাকোঁ সেইধৰণেই দেখে। আচলতে মই এটা ভিডিঅ' বনাম বুলি কোনো ধৰণৰ প্ৰিপেৰেশ্যন নকৰোঁ, মোৰ ডেইলী লাইফত যি চলি থাকে মই সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, আপোনালোকে বুজি পাব বুলি মই আশা ৰাখিলোঁ। আৰু মানে কি, বৰ বেছি মই ভাবি নাথাকোঁ যে এই ভিডিঅ'টোত মই এনেকুৱা দেখুৱাম তেনেকুৱা দেখুৱাম, মোৰ ভিডিঅ' বনাই ভাল লাগে, সেইটো কাৰণে মই যেতিয়া মন যায় তেতিয়া মই কেমেৰাটোলৈ ভিডিঅ' কৰি দিওঁ আৰু, মানে মই ইমান ভাবি নাথাকোঁ যে মই অলপমান ষ্টাইল কৰি ল'ব লাগিছিল নেকি বা মই অলপমান ভালকৈ আহিব লাগিছিল নেকি বুলি। সেয়াই আপোনালোকক মই যেনেকৈ থাকোঁ তেনেকৈয়ে দেখুৱাবলৈ চেষ্টা কৰোঁ। আৰু বাকী এতিয়া কি কৰিম দেখুৱাম বাৰু, এতিয়া মই প্ৰথমতে ছোৱালীজনীক গা ধুৱাওঁগৈ, তাৰ পাছতহে মই খোৱা বোৱা সেইবিলাক কৰিম। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক। এইফালে আমাৰ বেৰি মাইনা গাগা কৰিলে, নজান গাগা কৰিলে, কিনকা লাগিলে, মজ্জা মজ্জা লাগিলে ন, মজ্জা লাগিলে। আমাৰ বেৰি গাগা কৰি খুব ভাল পায় ন।
এয়া হৈছে আজিৰ আমাৰ লাঞ্চ একেবাৰে চিম্পল লাঞ্চ হয় মই ভাবিছিলোঁ লুচি বনাম বুলি লুচিৰ লগত পায়স খাই খুব ভাল লাগে কিন্তু মানুহজনে নাখাওঁ বুলি ক'লে কাৰণ তেওঁ 4টা বজাৰ পৰা আকৌ বেডমিণ্টন শিকাবলৈও যাব সেইটো কাৰণে তেওঁ মানে দুপৰীয়া সময়ত বৰ বেছি হেভি খাবলৈ নিবিচাৰে একদম সাধাৰণ লাইট কিবা এটা খাই ভাল পায় আৰু এয়া পায়স অকণমান আলু ভাজি অকণমান আচাৰ আৰু শুকান ৰুটি আৰু এই নেমু আচাৰটো খাবলৈ খুবেই ভাল হৈছে মই আপোনালোকক পাৰিলে ৰেচিপি দিম বাৰু দুপৰীয়া খাই উঠি অলপ দেৰি শুলোঁ একদম আৰামত শুলোঁ আৰু শুই উঠি দেখোঁ যে একদম ডাঙৰ মানে বতাহ ধুমুহা আৰু আকাশখন ক'লা কৰি আনিছে সেইটো কাৰণে মই ওপৰলৈ গুচি আহিলোঁ মানুহজন আছে ছোৱালীজনীৰ লগতে সেইটো কাৰণে মই পটাপট ওপৰলৈ আহিছোঁ আৰু অকণমান বোলো বতাহ খাওঁ আৰু আপোনালোককো দেখুৱাওঁ কিমান ডাঙৰ বতাহ আৰু আকাশখন কেনেকুৱা কৰিছে আৰু তললৈ নামি আহি আছোঁ বতাহত প্লাণ্টকেইটাও একদম নাচি থকা যেন লাগিছে আৰু মই আপোনালোকক পাৰিলে কেতিয়াবা মোৰ প্লাণ্ট কালেকশ্যন দেখুৱাম বাৰু বহুত বেছি নাই হ'লেও যিখিনি আছে তাকে আপোনালোকক দেখুৱাম হেল্ল' আপোনালোকক মই বহুত দেৰি পাছত লগ পাইছোঁ এতিয়া গধূলি সময় আৰু এতিয়া মই চাহ তাহ খাই মেলি আজৰি হ'লোঁ অকণমান বিচনাতে পৰি আছিলোঁ বেৰীৰ লগত বেৰী শুই গ'ল আৰু সেইটো কাৰণে মই লগালগ উঠিলোঁ আৰু মানে বেৰী হোৱাৰ লগে লগে মই উঠি যাওঁ মই লগালগ কামত লাগি যাওঁ আৰু আজি ৰাতিপুৱা ডাষ্টিঙো নকৰিলোঁ সেইটো কাৰণে এতিয়া মই অকণমান ধূলিবিলাক মচোগৈ আৰু কেতিয়াবা মই এনেকুৱা কৰোঁ মানে যেতিয়া মোৰ ৰাতিপুৱা সময় থাকে মই ৰাতিপুৱা কৰোঁ আৰু যেতিয়া মোৰ পিছবেলা সময় থাকে পিছবেলা কৰোঁ মানে এনেকুৱা নহয় যে ৰাতিপুৱাই কৰিব লাগিব খালি দিনটোৰ ভিতৰত এটা সময় কৰোঁ আৰু আৰু যদি এতিয়া গধূলি কৰোঁ কাইলৈ ৰাতিপুৱা নকৰিলে হ'ব তো এটা কাম খুবেই গ'ল কাইলৈ ৰাতিপুৱালৈ তো তেনেকুৱা আৰু মানে আৰু বেছিকৈ গধূলিয়ে ভাল ৰাতিপুৱা তেতিয়া বহুত কাম কমি যায় সেইটো কাৰণে মইতো বেছি ভালহে পাওঁ গধূলি সময়ত যদি তাই শুই থাকে তেতিয়া আৰু যদি সাৰ পাই থাকেতো তাইৰ লগতে লাগি থাকিব লাগিব বাকী তাই খুব ধুনীয়াকৈ শুই আছে দেখিছে মুচি দিলোঁ ভালকৈ টেবুলখন আৰু এইজোপা মই আজি প্ৰায় এসপ্তাহমান হ'ল ভিতৰলৈ অনা আৰু এসপ্তাহমানৰ পাছত আকৌ বাহিৰলৈ লৈ যাম বেলেগ এজোপা আনিম ইয়াত তেতিয়া মানে প্লাণ্টছবিলাক ভাল হৈ থাকে আৰু এইকেইটা মোৰ নকলি আৰু এই হৈ গ'ল টেবুলখন মোচা এতিয়া অলপ এইবিলাক মুচি দিম এই বেলেগ ইমান লেতেৰা নহয় যে ইমান বেছি মুচি নাথাকোঁ মানে খালি অকণমান মুচি দিলে মানে চাফা হৈ থাকে আৰু কথা সেইটো আৰু এইটো মোৰ মানি প্লাণ্ট চাওকচোন কি ধুনীয়া লাগিছে ন এইটো কৰ্ণাৰতে থৈছোঁ আৰু এইফালে এটা প্লাণ্ট ৰাখিছোঁ দেখিছে এইটো এইটোৰ নাম হৈছে ডেভিলছ বেকবন এইটো যে ভিতৰত যিমান দিন ৰাখিলেও বেয়া নহয় আৰু তেনেকুৱা এটা ৰাখিছোঁ সেইফালে মানে মানি প্লাণ্টটো ৰাখিছোঁ আৰু এইফালে ডেভিলছ বেকবনটো আৰু মাজত এইটো আৰু এটা ইয়াতে ৰাখিছোঁ এৰেলিয়া এৰেলিয়া প্লাণ্ট মই বহুত বেছি ভাল পাওঁ এই বেগটো দেখিছেনে এই বেগটো মানে যিমান আঁতৰালোঁ মানুহজনে আকৌ ইয়াতে থ'বহি মই যদি আকৌ ৰুমত থওঁগৈ আকৌ আনিব তেওঁ তেনেকুৱা মানে তেওঁ খেলিবলৈ যায় যে তেওঁৰ দুটা বেগ আছে তেওঁ কেতিয়াবা এইটো নিয়ে কেতিয়াবা ইটো নিয়ে তো মানে দুইটা এক্সচেঞ্জ কৰি ইয়াতে থয় আৰু মই বাৰে বাৰে ভিতৰত থওঁ আকৌ বাৰে বাৰে তেওঁ ইয়াতে থয় এই কৰ্ণাৰটো দেখিছেনে এইটো কৰ্ণাৰে যিমান চাফা কৰিলেও আকৌ এনেকুৱাই হয় মানে এই দৰৱখিনিৰ কাৰণে হয় নেকি মই এই ট্ৰেখন ইয়াৰ পৰা আঁতৰাব লাগিব বৰ কিবা লাগি থাকে মোৰ আগতে কিন্তু এনেকুৱা নহয় আগতে মানে পূৰা চিজিল লাগি থাকে কিন্তু আজিকালি ইমান বেছি সময়ো নাপাওঁ যে এনেকৈ থওঁ আৰু ডাইৰেক্ট ইয়াতে থওঁ মানে এনেকৈ কৰি কৰি তেনেকৈ থাকে আৰু এই বাকী এই তলৰ দুটা পাৰ্টটোতো সদায়ে মুচোঁ মানে ইয়াত খুব ধূলি পৰে ঘৰ সাৰিলেও ধূলি পৰে যে সেইটো কাৰণে আৰু খুব মানে মাজতে এদিনহে চাগে মানে নুমুচাকৈ থাকে আৰু সদায় মই এখন মানে শুকান কাপোৰে মুচোঁৱেই এইকেইটা চাওক তলত এইজোপা চাওকচোন এইজোপাৰ নাম হৈছে এৰেলিয়া কাটিং এটা লগাইছিলোঁ ইমান ধুনীয়া হৈছে এতিয়া দেখিছে বহুত ডাঙৰ গ'ল এতিয়া খুব ধুনীয়া হৈছে মই কেতিয়াবা আপোনালোকক মোৰ ইনড'ৰ প্লাণ্টছসমূহ দেখুৱাম বাৰু ইনড'ৰ প্লাণ্টছ মই মানে এক্সচেঞ্জ কৰি থাকোঁ কেতিয়াবা এইজোপা কেতিয়াবা বেলেগ এজোপা এনেকৈ আৰু এজোপা দেখুৱাম এইজোপা ঠিক আছে এইজোপাও এৰেলিয়াই হয়
হেল্ল, আপোনালোকক মই মোৰ প্লান্ট কেইজোপামান দেখুৱালোঁ আৰু ধূলি চুলিও অলপমান চাফা কৰিলোঁ। বাকী হৈ গ'ল মোৰ কাম কৰা আৰু এতিয়া মই ভাত বনামগৈ। সেইকাৰণে ভাবিছোঁ যে ভাত বনোৱাৰ আগতে মই ব্লগটো এণ্ড কৰি লওঁ। আৰু আপোনালোকে যদিহে আজিৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বিশেষকৈ আপোনালোকে কমেণ্ট কৰি জনাব আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে। আৰু এতিয়ালৈ আহিছোঁ, বাই বাই।